মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আজি বৰপেটা ৰোডত মই আহিছোঁ, বৰপেটাত আহিছোঁ বিভিন্ন বিকাশৰ কাৰ্যসূচী হাতত লৈ। তাৰ আগতে হৰভোগত ভাৰতীয় জনতা পাৰ্টীৰ হৰভোগ মণ্ডলৰ কাৰ্যালয়টো শুভ উদ্বোধন কৰিলোঁ আৰু বৰপেটা ৰোডত আমি উদ্বোধন কৰিম এই ছুপাৰ মাৰ্কেটখন হৰভোগৰ। কিন্তু তাৰ আগতে ইয়াক মই এবাৰ পৰ্যবেক্ষণ কৰিলোঁ। সুন্দৰ এটা আমাৰ ছিগনেচাৰ স্কিমত সুন্দৰভাৱে এই আঁচনিটো নিৰ্মাণ কৰাৰ বাবে মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়া আৰু হৰভোগ পৌৰসভাক মই বহুত বহুত ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। সমগ্ৰ বৰপেটা জিলাৰ বাবে আজি এটা ভাল দিন। ফ্লাইঅভাৰ হ'ব, সৰুক্ষেত্ৰীত 100-bedded হস্পিটেল হ'ব, বৰপেটাত নতুন চাৰ্কিট হাউচ হ'ব, হৰভোগত ষ্টেডিয়াম হ'ব, এটা জিলাখনৰ বাবে এটা ভাল দিন। মই ভাবোঁ যে এনেকৈ প্ৰত্যেকখন জিলাকে আমি আগুৱাই লৈ যাম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।